নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। পুনৰ ঘূৰি আহিছে নেকি কোভিডৰ সময়ৰ সেই বিভীষিকা, যি বিভীষিকাই আমাৰ মাজৰ পৰা লৈ গ'ল বহু লোকক। আৰু সেই সময়ত সমগ্ৰ দেশতে প্ৰতিষেধক দিয়া হৈছিল, ভেকচিন দিয়া হৈছিল, এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ কৰি। এই প্ৰতিষেধকসমূহে আমাক কোভিড বা কোভিড সদৃশ তেনেধৰণৰ বীজাণুৰ পৰা, ভাইৰাছৰ পৰা ৰক্ষা কৰাত কিমান সক্ষম হ'ল, এনেবোৰ প্ৰশ্নই দোলালি যায়। বিভিন্ন সময়ত এনেবোৰ প্ৰশ্ন উত্থাপিত হয়, কিন্তু এইবাৰ দেখা দিছে ভাৰতবৰ্ষত পুনৰ কোভিড। ইতিমধ্যেই সতৰ্কতাবাণী জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে, ৰাজ্য চৰকাৰসমূহক পত্ৰ প্ৰেৰণ কৰিছে। যিসকল লোকৰ তেনেধৰণৰ লক্ষণ, কোভিড সদৃশ কোভিড বীজাণুৱে আক্ৰমণ কৰিলে যি লক্ষণে দেখা দিয়ে, তেনেধৰণৰ লক্ষণে যদি দেখা দিছে, ছেম্পল সংগ্ৰহ কৰি পৰীক্ষাগাৰলৈ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰাৰ নিৰ্দেশ দিছে, আৰু পজিটিভ যদি ওলায়, কোভিড নাইণ্টিন যদি বীজাণু ধৰা পৰে, কৰোণা ভাইৰাছ যদি ভাইৰাছৰ যদি অৱস্থিতি শৰীৰত ধৰা পৰে, জেনম ছিকুৱেঞ্চিঙৰ কাৰণে সেই ছেম্পল, সেই নমুনা প্ৰেৰণ কৰাৰ ইতিমধ্যে চৰকাৰে নিৰ্দেশ দিছে। কিছু কথা, কিছু তথ্য আমি ভিডিঅ' ৱাল যোগে দিব বিচাৰিম। পূৰ্বতে যি নতুন ভাইৰাছ আহিছে, যি ছাব ভেৰিয়েণ্ট আহিছে কোভিড নাইণ্টিনৰ, কৰোণা ভাইৰাছৰ ছাব ভেৰিয়েণ্টটো হৈছে JN.1, আৰু সেই ছাব ভেৰিয়েণ্টটো হৈছে BA.2.86ৰ ডিচেণ্ডেণ্ট। আৰু পূৰ্বতে যিসকল লোকৰ কোভিড হৈছিল, সেইসকল লোককো এই নতুন যি ছাব ভেৰিয়েণ্ট JN.1.1 আক্ৰমণ কৰিব পাৰে। কিছু তথ্য আছে আমাৰ হাতত, ভেকচিন লোৱা লোককো আক্ৰমণ কৰিব পাৰে JN.1। মই আৰম্ভণিতে যিটো কথা কৈছিলোঁ প্ৰিয় দৰ্শক, সেই কথাটোৱেই পুনৰ বিশ্লেষণ আগবঢ়াম। পূৰ্বতে কোভিড হোৱা লোককো আক্ৰমণ কৰিব পাৰে, ভেকচিন লোৱা লোককো আক্ৰমণ কৰিব পাৰে এই ছাব ভেৰিয়েণ্টে। এই দুটা তথ্য আপোনালোকক জনালোৱেই, তাৰ সমান্তৰালকৈ উশাহ নিশাহ লোৱাত নতুন যি JN.1 যদি আক্ৰান্ত হয় বা সংক্ৰমণ হয় আপোনাৰ শৰীৰত, উশাহ নিশাহ লোৱা কষ্ট পাব পাৰে। আৰু কিছু তথ্য আমাৰ হাতত আছে, জ্বৰ, চৰ্দি, কাহ, ডিঙি, মূৰৰ বিষ আদিবোৰ লক্ষণে আপোনাৰ শৰীৰত দেখা দিব পাৰে, JN.1 অতিক্ৰম কৰিব পাৰে, ৰোগ প্ৰতিৰোধ ক্ষমতা অৰ্থাৎ ইমিউনিটি ছিষ্টেম ইভেড কৰিব পাৰে, আৰু JN.1ৰ যি সংক্ৰমণ, সেই সংক্ৰমণ যথেষ্ট প্ৰবল, অৰ্থাৎ ৰোগ প্ৰতিৰোধ ক্ষমতা অতিক্ৰম কৰি সংক্ৰমণ কৰাৰ যি ক্ষমতা, সেই ক্ষমতা JN.1ৰ আছে। কেন্দ্ৰই ৰাজ্য চৰকাৰলৈ সকিয়নি দিছে, JN.1ৰ সংক্ৰমণ য'ত প্ৰবল, সেই কথা ক'লোৱেই, কেন্দ্ৰৰ ৰাজ্যলৈ সকিয়নি, ৰাজ্য চৰকাৰলৈ সকিয়নি দিছে JN.1 ছাব ভেৰিয়েণ্টৰ ডিচেণ্ডেণ্ট, ছাব ভেৰিয়েণ্টৰ BA.2.86ৰ পৰা উৎপত্তি হৈছে, সেই কথা জনালোৱেই। এনেধৰণৰ কিছু তথ্য এই মুহূৰ্তত প্ৰাসংগিক হৈ আছে, আৰু যি ভাৰতবৰ্ষত 24 ঘণ্টাত 260 জন লোক ইতিমধ্যে আক্ৰান্ত হৈছে, আৰু দেশত এতিয়ালৈকে এই যিটো ছাব ভেৰিয়েণ্ট, ছাব ভেৰিয়েণ্টত 1,1828 জন লোক আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। ৰাজীৱ জয়দেৱান হৈছে নেশ্যনেল ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ যি কোভিড টাস্ক ফ'ৰ্চ, সেই কোভিড টাস্ক ফ'ৰ্চৰ মুৰব্বী। তেওঁ জনোৱা মতে আমি যিখিনি তথ্য দিলোঁ, পুনৰ সেইখিনি তথ্য ক'ব বিচাৰিছোঁ যিসকল নতুনকৈ আমাৰ সৈতে সংযুক্ত হৈছে। এই যি JN.1 ছাব ভেৰিয়েণ্ট, এই ছাব ভেৰিয়েণ্টে আমাৰ যি ৰোগ প্ৰতিৰোধ ক্ষমতা অৰ্থাৎ ইমিউনিটি ছিষ্টেম, এই ইমিউনিটি ছিষ্টেম ভেদি আমাক আক্ৰান্ত কৰিব পাৰে, প্ৰথম কথা। দ্বিতীয় কথা, আমি যদিও ভেকচিন লৈছোঁ তৎসত্ত্বেও আক্ৰান্ত কৰিব পাৰে। আৰু তৃতীয়টো কথা হৈছে, বিগত সময়ত যদি আপোনাৰ বা মোৰ কোভিড হৈছিলে, তাৰপিছতো কিন্তু কোভিড হোৱা লোককো এই ছাব ভেৰিয়েণ্টে আক্ৰান্ত কৰিব পাৰে। প্ৰথমতে এই অৱস্থিতি, JN.1 ছাব ভেৰিয়েণ্টৰ অৱস্থিতি কেৰেলাৰ এজন লোকৰ শৰীৰত পোৱা গৈছিলে। কেৰালাত ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে। ছিংগাপুৰৰ এগৰাকী ভাৰতীয় নাগৰিক, তামিলনাডুৰ এগৰাকী ভাৰতীয় নাগৰিকক এয়াৰপৰ্টত টেষ্ট কৰোঁতে তেওঁৰ শৰীৰত JN.1 ভেৰিয়েণ্ট থকাৰ কথা গম পোৱা গৈছিলে। ইউনাইটেড ষ্টেটছৰ যোৱা ছেপ্টেম্বৰ মাহতে JN.1ৰ অৱস্থিতি এজন লোকৰ শৰীৰত ধৰা পৰিছিলে। গতিকে এনেবোৰ কথাই কিছু প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক কৰি তোলে। কেনেকৈ নিজকে সংৰক্ষিত কৰি ৰাখিম, নিজকৈ কেনেকৈ সুৰক্ষিত কৰি ৰাখিম JN.1 ভেৰিয়েণ্টৰ পৰা, নিজকে কেনেকৈ সুৰক্ষিত কৰি ৰাখিম যেতিয়া কোভিড নাইণ্টিন ৰোগে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল, তেতিয়া আমি কিছু কাম কৰিছিলোঁ। মাস্ক পৰিধান কৰা, ৰাজহুৱা স্থানলৈ মাস্ক পৰিধান কৰা, সঘনাই হাত ধোৱা বা নিজৰ হাতখন মুখৰ সংস্পৰ্শলৈ ননা, ইত্যাদি কামবোৰ কৰিছিলোঁ। বৃদ্ধ লোকসকলে, 60 বছৰ ঊৰ্ধৰ লোকসকলে তেনেবোৰ যি আচৰণ তেওঁলোকে ডেভেলপ কৰিছিল কোভিড নাইণ্টিনৰ সময়ত, অনুৰূপ আচৰণ ডেভেলপ যাতে কৰে, তেনেধৰণৰ পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে আগবঢ়াইছে আৰু ৰাজ্য চৰকাৰলৈ ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে। মূল কথাটো হৈছে, যিজন ব্যক্তিৰ গাত JN.1ৰ অৱস্থিতি পোৱা গৈছে, সেইজন ব্যক্তিয়ে যাতে
সেইজন ব্যক্তিৰ যাতে চেম্পুল জেনম ছিকুৱেন্সিঙৰ কাৰণে প্ৰেৰণ কৰা হয় এইটো গুৰুত্বপূৰ্ণ কথা। ইনছাহ কক যি ভাৰতবৰ্ষৰ চাৰ্জ কোপ টু জেনমিক কনচৰ্টিয়াম আছে সেই কনচৰ্টিয়ামলৈ সেই চেম্পুলবোৰ প্ৰেৰণ কৰিলে জেনম ছিকুৱেন্সিং কৰা হয়। জেনম ছিকুৱেন্সিং কৰিলে সেই যিটো ভাইৰাছটোৱে মিউটেট কেনেদৰে কৰিব সেই তাৰ কিছু কথা জানিব পৰা যায়। কিন্তু মূল কথাটো হৈছে প্ৰতিষেধক লোৱাৰ পিছতো এই নতুন চাব ভেৰিয়েণ্টে আক্ৰমণ কৰিব পাৰে। কিন্তু এতিয়ালৈকে 90% যিসকল লোকৰ শৰীৰত এই JN.1 অৱস্থিতি ধৰা পৰিছে সেইসকলৰ কম পৰিমাণে জ্বৰ চৰ্দি কাহ ডিঙি মূৰৰ বিষ সেইসকলৰ শৰীৰত দেখা পোৱা গৈছে, এই লক্ষণসমূহ দেখা পোৱা গৈছে। কৰ্ণাটকতো 58জন লোক আক্ৰান্ত হোৱাৰ পিছতো কিন্তু কৰ্ণাটকে যিহেতু কেৰেলাত প্ৰথমবাৰ এই চাব ভেৰিয়েণ্ট ধৰা পৰিছিল, কেৰেলা আৰু কৰ্ণাটকৰ মাজত যি যোগাযোগ সীমান্ত এতিয়া চিল কৰা কোনো ধৰণৰ পৰিকল্পনা কৰা নাই বা চৰকাৰেও এতিয়া সতৰ্কহে হৈছে। কিন্তু আমিও সতৰ্ক হ'ব লাগিব। বিগত সময়ত আমি দেখিছিলোঁ আমি সতৰ্ক নোহোৱাৰ কাৰণে কি এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছিলে। গতিকে চৰকাৰেও সতৰ্ক হৈছে, নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যিহেতু প্ৰতিষেধক সকলোৱে লৈছে গতিকে যদিও কোনোবা আক্ৰান্ত হয়, আক্ৰান্ত হ'লে যি ধৰণৰ পৰিস্থিতি তেতিয়া সৃষ্টি হৈছিল সেই অনুৰূপ পৰিস্থিতি সৃষ্টি হোৱাৰ সম্ভাৱনা খুবেই কম। তৎসত্ত্বেও কিন্তু সাৱধান হোৱাটো খুবেই প্ৰয়োজন, কাৰণ মই পুনৰ কৈছোঁ ৰাজীৱ জয়দেৱন বা অন্যান্য বিশেষজ্ঞসকলৰ মতে এই JN.1ৰ তিনিটা কথা মনত ৰাখিব। প্ৰথমটো হৈছে ৰোগ প্ৰতিৰোধ ক্ষমতা অতিক্ৰম কৰিব পাৰে, ভেদি আপোনাক ৰোগীয়া কৰিব পাৰে। দ্বিতীয়টো হৈছে আপুনি যদিও প্ৰতিষেধক লৈছে ভেকচিন লৈছে তেতিয়াও আপোনাক আক্ৰমণ কৰিব পাৰে। আৰু তৃতীয়টো হৈছে আপুনি যদি বিগত সময়ত ক'ভিডত আক্ৰান্ত হৈছিল তেতিয়াও আপোনাক আক্ৰমণ কৰাৰ সম্ভাৱনা আছে। গতিকে সাৱধান হোৱাটোৱেই এই মুহূৰ্তত কাম্য যদিহে এই যি চাব ভেৰিয়েণ্টৰ পৰা বাচি থাকিব বিচাৰে। এয়া হৈছে ক'ভিডৰ আপডেট। যি ধৰণে বাতৰিবোৰ আগবাঢ়ি আহি থাকিব আপোনালোকক জনাই থাকিম। সাৱধানে থাকিব, সতৰ্ক হৈ থাকিব আৰু বিশেষকৈ বৃদ্ধ লোকসকলে যাতে ৰাজহুৱা স্থানৰ পৰা কিছুদিন আঁতৰি থাকে, মাস্ক পৰিধান কৰে যদিও যাবলগীয়া হয় ৰাজহুৱা স্থানলৈ, বা বাৰম্বাৰ হাত ধুৱে এনেবোৰ কাৰ্য কৰিলে বা এনেবোৰ আচৰণ যিবোৰ আচৰণ তেওঁলোকে কৰিছিলে ক'ভিড-19ৰ সময়ত পুনৰ যদি কিছুদিন এনেবোৰ আচৰণ কৰে এই চাব ভেৰিয়েণ্টটোৰ পৰা বাচি থকাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে আমাক জনাব ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি। আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম। আমাৰ সৈতে সংযুক্ত হৈ থাকিব পাৰে ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি। আৰু কেৱল ক'ভিড-19ই নহয় দেশ বিদেশ ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।